থামনিলাৰ তাতে চাৰ নিশ্চয় গম পাইছে মই ক'ত গৈ আছোঁ। তো তাৰমানে আমাৰ ওচৰতে মানে ফুটবল মেচ হৈ আছে, তো তাতে গৈ আছোঁ। আৰু কাৰ কাৰ মেচ আছে সেইটো আৰম্ভ হ'লে, তো মোৰ দেৰি হৈছে যিহেতু ঘৰৰ পৰা ওলাই আহোঁতে, যিহেতু মই টংলা গৈছিলোঁ, তো দেৰি নকৰোঁ আৰু, অতি সোনকালে যাব লাগে আৰু আপোনালোকক খেলা দেখুৱাব লাগে, ব'লক তে যাব। তো বন্ধুসকল, ফাইনেলি আহি পালোঁ ফুটবল খেলৰ মাঠত আৰু ইফালে দেখা পাইছে তো এইটো নলবাৰী আৰু ডিমাকুচিৰ টীম লাগি আছে বৰ্তমান। কলা কালাৰটো হ'ল ডিমাকুচি আৰু নলবাৰীটো হ'ল হোৱাইট কালাৰৰ। তো যিহেতু ডিমাকুচি অলৰেডি নলবাৰীক মই অহাৰ আগে আগে এক গ'ল দিয়ে দিছে, তো বাকীখিনি খেল চাওঁ আমি। তো আপোনালোকে খেলটো উপভোগ কৰক। নলবাৰী আকৌ আহি পালে, ক'ত গেলিহে ভাই, অসমৰ নিগ্ৰু বোলে বিষ্ণুপুৰটো নলবাৰীয়ে এক গ'ল দি দিলে ডিমাকুচিক, ড্ৰ হৈ গ'ল বৰ্তমান। ৰেড কাৰ্ড দেখা দিলে এজনক, লেফাৰীক গালি দিয়াৰ কাৰণে ৰেড কাৰ্ড দেখা দিলে। বন্ধুসকল দেখা পাইছে যিহেতু খেলা অফ হৈ আছে বৰ্তমান, মানে লেফাৰীক গালি দিয়াৰ কাৰণে মানে ৰেড কাৰ্ড ইয়েলো কাৰ্ড দেখাব লাগে, তো তাতে ভুলতে ৰেড কাৰ্ড ওলাই গৈছে, তো তাৰ কাৰণে মানে অল অসমৰ কাৰণে অফ হৈ আছে খেলাটো। তো আকৌ অপেনিং হ'ল, এয়া হ'ব, ওলাই দিলে এজন ওলাই দিলে ন, কিন্তু ভাল খেলুৱৈজনক খেলুৱৈ এজনক ওলাই দিলে নলবাৰীৰ। বন্ধুসকল আপোনালোকে দেখা পালে, তো তিনি বছৰৰ কাৰণে এইটো ফিল্ডত আৰু সেই নলবাৰীৰ সেই খেলুৱৈজনে মানে খেলিব নোৱাৰিব, যিহেতু নিয়ম আছে ৰেড কাৰ্ড দেখালে তিনি বছৰ খেলিব নোৱাৰিব। তো এতিয়াও অফ হৈ আছে দেখা পাইছে। অকল আকৌ অলপ সময়ৰ পিছত মানে খেলা অপেনিং হ'ল, মানে চালু হ'ল, আৰু চাওক খেলা চলি আছে। তো বন্ধুসকল যিহেতু হাফ টাইম দিলে, তো হাফ টাইমৰ কাৰণে অকণমান ৰেষ্ট, তো আমিও ৰেষ্ট লওঁ, তো মানে কিবা কিবি খাব ইচ্ছাগিলে খাই খাই আহোঁ। আকৌ খেলা আৰম্ভ হ'ল দেখা পাইছে।
দেখা হলে বন্ধু অকল নলবাৰীর খেলুয়ে বহুত গ্রুপ পালে একো হওয়া নাই, মানে জখম হওয়া নাই। নিগ্রে গোল দি দিলে, নিগ্রে নিগ্রে গোল দি দিলে, নিগ্রে গোল দি দিলে। নলবাৰীক দি দিলে আরোটা গোল, নলবাৰীক দুই গোল, ডিমাকুছি এক গোল। তো আকৌ এবাৰ হল আরম্ভ। ডিমাকুছিও এতিয়া জোশত আছে বর্তমান, বম জোশ। রং মার না, ওই রং মার। এনেকৈ খেলা শেষ হৈ গ'ল আজিৰ খেল। আজি প্ৰথমটো দিনত খেল আছিল, শেষ হৈ গ'ল। আজি খেলটো তাৰমানে ডিমাকুছি হাৰিলে, ডিমাকুছি এক গ'ল দিলে আৰু নলবাৰীয়ে দুই গ'ল দিলে। নলবাৰীৰ টিমটো জিতিলে। তো আজি ইমানখিনি আছে সৰু সৰু ভিডিঅ'টো, ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব। নতুন আহিছে সাবস্ক্রাইব করবো না, আমার সাবস্ক্রাইবটা করে দেবো। আজি কিন্তু বাই বাই, খেলা হে।